ফ্ৰেণ্ডছ, পুনৰ এপ্লাই কৰিব লাগিব অসম চৰকাৰৰ থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড চাকৰিত। অসমৰ মুঠ 35খন জিলাৰ সকলোৱে এপ্লাই কৰাটো বাধ্যতামূলক। এপ্লাই কৰাৰ আগত আপোনালোকক কেইটামান বস্তুৰ প্ৰয়োজন হ'ব। সেইকেইটা বস্তু নাম্বাৰ ওৱানত, নাম্বাৰ টুত, নাম্বাৰ থ্ৰীত মই দেখুৱাই দিছোঁ আপোনালোকক। এনেদৰে দৰকাৰী আপডেটবোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। তো ফ্ৰেণ্ডছসকল, নাম্বাৰ ওৱানত আপোনালোকক এই ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ দৰকাৰ হ'ব, আৰু এই ষ্টেণ্ডাৰ্ড ফৰ্মখনত লগাবলৈ এক কপি ফটো, আনহাতে আৰু দুই কপি এক্সট্ৰাকৈ আপোনালোকক পাছপৰ্ট চাইজ ৰিচেণ্ট বৰ্তমান সময়ত উঠা ফটো লাগিব। নেক্সট ফ্ৰেণ্ডছসকল, আপোনালোকক এটা ইনভলভ লাগিব ডাঙৰ, এনেকুৱা ধৰণৰ মই ডিছপ্লেত দেখুওৱা ধৰণৰ, আৰু এটা এনেকুৱা ধৰণৰ সৰু ইনভলভ লাগিব, আৰু এটা 5 টকাৰ পোষ্টেল ষ্টাম্প লাগিব। তো এইকেইটা বস্তু যদি আপোনালোকৰ হাতত আছে ভাল, আৰু যদি নাইও আপোনালোকে অহা কাইলৈ গোটাই ল'ব লাগিব। আৰু এটা আপোনালোকৰ কনফিউজ দূৰ কৰি দিছোঁ, অসমত বৰ্তমান সময়ত কিমানখন জিলা আছে, 35খন, আৰু মুঠ 35খন জিলাৰ ল'ৰা ছোৱালীয়ে আবেদন কৰোঁ বুলিলে কৰিব পাৰিব, বাধ্যতামূলক একচুৱেলি নহয়। কিন্তু বহুতে কৈ থাকে যে ইয়াতে সকলো ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব নোৱাৰে, তেনেকুৱা নাই, মই আপোনালোকক দেখুৱাই আছোঁ উইথ প্ৰমাণ। তো ফ্ৰেণ্ডছসকল, আপোনালোকে এডভাৰ্টাইজমেণ্টখনত মন দিব, ইয়াতে কি লিখা আছে, এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দ্য চিটিজেনছ অফ ইণ্ডিয়া হু আৰ পাৰ্মানেণ্ট ৰেচিডেণ্টছ অফ আছাম, অৰ্থাৎ যিসকল ইণ্ডিয়াৰ চিটিজেন আৰু অসমৰ স্থায়ী বাসিন্দা হয় আপোনালোক সকলোৱে আবেদন কৰিব পাৰিব। যিহেতু এইসমূহ ভেকেঞ্চি টি গাৰ্ডেন মডেল স্কুলছ অফ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ হয়, ইয়াতে ছিলেকশ্যন প্ৰক্ৰিয়াটো বহুত সুন্দৰ হ'ব। এপ্লিকেশ্যন ফি নাই, নীল হয়। গ্ৰেড 3 যিখিনি ভেকেঞ্চি মুকলি হৈছে তাৰ বাবে লিখিত পৰীক্ষা হ'ব প্ৰথমে, তাৰপিছত কম্পিউটাৰ টেষ্ট হ'ব, আৰু গ্ৰেড 4 ভেকেঞ্চিৰ বাবে কেৱল এটা লিখিত পৰীক্ষা হ'ব। ইয়াতে কিন্তু এটা কথা লিখা আছে, লোকেল এৰিয়াৰ কেণ্ডিডেটসকলে বেছিকৈ প্ৰিফাৰেঞ্চ পাব। তো ইয়াত ছিলেকশ্যন প্ৰক্ৰিয়াটো যিহেতু বহুত বেছি সুন্দৰ হয় আৰু ভেকেঞ্চিও যথেষ্ট ধুনীয়া আছে, জুনিয়ৰ এছিষ্টেণ্টৰ 13টা গ্ৰেড 3 লেভেলৰ ভেকেঞ্চি আছে, আনহাতে গ্ৰেড 4ৰ 13টা ভেকেঞ্চি আছে, গতিকে যথেষ্টখিনি ভেকেঞ্চি আছে বুলি ক'ব লাগিব। তো আপোনালোকে এইকেইটা বস্তু গোটাই লওক অহা কাইলৈ দিনৰ 12 বজাৰ আগত। আপোনালোকে অন্য এটা ভিডিঅ' পাই যাব, ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেদৰে পূৰ কৰিব, ফটো কেনেকৈ লগাব, এ টু জেড ডিটেইলছ পাব। তাৰপিছতে আপোনালোকে এই ইনভলভটো কেনেদৰে পূৰ কৰিব, টু দা বা এইবিলাকত কি লিখিব, আৰু এই একো নথকা ইনভলভটোত কি লিখিব লাগিব, পোষ্টেল টিকটটো আপোনালোকে ক'ত লগাব, শেষত আপোনালোকে পোষ্ট অফিচত কেনেদৰে পোষ্ট কৰিব, সকলোখিনি তথ্য আপোনালোকে অহাকালি 5 এপ্ৰিলৰ যিটো ভিডিঅ' আহিব সেই ভিডিঅ'টোত পাব। আজি 4 এপ্ৰিলত এই ভিডিঅ'টি প্ৰস্তুত কৰি আছোঁ, অহাকালি 5 এপ্ৰিলৰ ভিডিঅ'ত আপোনালোকে পাব। আৰু লাষ্ট ডেট যিহেতু এইখিনি ভেকেঞ্চিৰ 25 এপ্ৰিল হয়, অফলাইন আবেদনৰ বাবে লাষ্ট ডেটলৈ ৰৈ নাথাকি আপোনালোকে এই 10 এপ্ৰিলৰ আগতে সকলোৱে আবেদন কৰাটো উচিত হ'ব। তো আপডেটবোৰ পাবলৈ আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।